আৰু ইয়াত আলু দি দিয়া হৈছে যেটা আপোনালোকে দেখাব নোৱাৰিলো মই এটা ফ্ৰিজত থম আধা ঘণ্টা কাৰণে ইফালে হৈ আছে চিকেন ড্ৰাই ফ্ৰাই এণ্ড অলসো বাটাৰ চিকেন তাই হাতৰ পৰা আপোনালোকে খাই চাব আপোনালোকে পাগল হৈ যাব সঁচাকে Welcome back to my YouTube channel. My name is Manisha. Ako bahilo apnaka agot eta new video hoite. So guys, hokoloke mur falor pora bohag bihu antorik shubesha gyapon korilu. So jihetu aji koto fura video nohoy koba jura video nohoy jeta apnaloke thana dekhi gom paise hai nai. So guys, aji mane okol ami bonoa aru khoar video hobo mane. So aji ami bonabo goi asu boil pork. Oh my god. Pork বুলি কলে মানে মুখৰ পৰা পানী আহি যায় গাহৰি মাংস যেটো অসমৰ পেটৰ বুলি সকলোৱে জানে হয় নাই আৰু যেটো গাহৰি সকলোৰ ফেভাৰিট হ'ব পাৰে হয় নাই কক কিন্তু মোৰ ফেভাৰিট বইল যেটো মানে বইল খোৱাৰ মজা বেলেগ একদম খৰিচা লগত মানে আমলৰিটো আৰু মুগা লেটা সো আমি কিনো বনাও আৰু কেনেকুৱা ধৰণৰ বনাম আৰু কি হ'ব আজি খানাত সো হে আপোনালোকৰ আগত দেখাম আৰু খাইও দেখাম बनायो देखाम ठीक আছে আপোনালোকে চাই থাকিব কিন্তু কৈছে আৰু গাইস এইখিনি হৈছে মুগা লেটা যেটো বইল কৰা হ'ল আৰু মানে ইয়াক মানে কাটিব গৈ আছে নাইছো ফালে মানে মুগা লেটা একদম মানে গুছাই হৈছে আৰু অকমান আৰু এইফালে আমাৰ এটা বেলেগ ৰেচিপি এটো হৈছে চিকেন আৰু এটো মানে এতিয়া আমাৰ লিজা বাই কেনকা ষ্টাইলত বনাই মানে তাই জানে আৰু এটো আমি বনাম পৰ্ক বইল সো এতিয়া পৰ্কটো আমি অলপ লাইক মানে কুকাৰত দি কেনে অলপ হিজাই লৈছো মানে তেলটো উলাব দিছো তেতিয়া মানে কি হয় তাৰ টেষ্টটো বহুত ভাল হয় ইয়াত খৰিচা দি দিয়া হৈছে আপোনালোকে দেখা পাইছে সাগে দেখা পোৱা নাই তাৰছত খৰিচা দি কিনে আকৌ ইয়াত মানে জলকীয়া গোটা জলকীয়া মানে একদম ফালি দি দিছে মানে কেঁচা জলকীয়া সো তাৰ পিছত আপোনালোক দেখিম আমাৰ আছে লিজা বা আৰু যেটো এইফালে হৈছে আমাৰ মিনময় বৰা তামাং যেটো মোৰ বো এটা ফ্ৰিজত থম আধা ঘণ্টা কাৰণে ঠিক আছে এতিয়া আমি ইয়াত কণ বিলাহী ধুই কিনি কেইটামান দি দিম তেতিয়া মানে খাবলৈ কাৰণে বহুত টেষ্টি লাগিব আৰু ইয়াত আলু দি দিয়া হৈছে যেটা আপোনালোকে দেখাব নোৱাৰিলো আলু মানে গোটা কাটি কি চালিয়া এতিয়া মানে ইয়াত কাটি থোৱা আসলে পিয়াজ আৰু মানে গাজৰ আৰু বিন আৰু এটা মানে দি দিয়া হৈছে আৰু মানে ইয়াত গোটা বিলাহী এনেকা কাটি দিয়া হৈছে ডাঙৰ বিলাহী আৰু সব মিক্স কৰি দিব তাৰ পিছত পানী লগাই দিব তাৰ পিছত সিটি লগাই দিব তাৰ পিছত হৈ যাব আমাৰ বইল পৰ্ক নগা ধনিয়া নগা ধনিয়াটো দিব লাগিব আৰু লাষ্টত লাহেকে যেহেতু মান ধনিয়া মানে মেইন বইলত মানে নগা ধনিয়াটো মেইন আৰু এইফালে হৈ আছে আমাৰ মুগা লেটা গাহৰি বইল আৰু আপোনাৰ মুগা লেটা বনি আছে মুগা লেটা হৈ গ'ল গাহৰি সিটি মাৰিব বাকি আছে তাৰ পিছত আৰু এতিয়া অকল বনাব আছে আমলৰিটো তাৰ পিছত আকৌ চিকেন ফ্ৰাই কৰিব আছে আৰু যেটো এতিয়া মই বনাব ৰেডি কৰি আছো আমলৰিটো আচ্ছা থাকিব ইফালে আৰু এইফালে হৈ আছে আমলৰিটো बहुत टेस्टी लगी इधर मैं बहुत भाल पाऊँ माने एटू पूरा जेटा फट फुटे নহয় তেতিয়াহে মানে সাল লাগে খাবলৈ ফুটিব দিব লাগে মানে ইমান তো ও বুঝছে গাইস আর মানে একদম বহুত সাবধান হ'ব লাগে এনেকা ক্ষেত্ৰত মানে মুখ সুখ জ্বলি যায় আৰু আমাৰ কাৰণে একো নাই আমাৰ কাৰণে বহুত সহজ জানে সব জানে আমাৰ ছোৱালী বহুত টেষ্টি চাটনি বনাই তাই আজি তো এতিয়া মই বনাইছো এণ্ড অলসো বাটাৰ চিকেন তাই হাতৰ পৰা আপোনালোকে খাই চাব আপোনালোকে পাগল হৈ যাব সঁচাকে বেছি টেষ্টি বনাই এতিয়া আমলৰিটো আৰু লিজা বাই গাহৰি বইল বৰ টেষ্টি বনাই যেটো এতিয়া মানে লিজা বাই বনাই আছে হেতুই আৰু এটা জানানে কিছুমানে ভাবে যে
মানে ভাবে এইটো যে মানে কি কয় মনিষাই অকল ভিডিঅ' বনাই থাকে আৰু মানে একো অকল ফুৰি থাকে কাম বন নাজানে বুলি নকৰে বুলি মানে বহুত মানুহৰ মুখৰ পৰা শুনিছোঁ মানে কিন্তু মানে মোৰ মানে বহুত বেয়া লাগে কিন্তু মই ঘৰৰ চব কাম জানো নাই কৈ দিয়কচোন জানে বহুত কাম কৰা বহুত টেষ্টি আপোনালোকে এদিন বাটাৰ চিকেন ৰেচিপি লাগে যদি কমেণ্টত ক'ব বহুত টেষ্টি বনায় গাইছ আমাৰ আমলৰি ফুলকো আৰু মই টেষ্ট কৰি চাওঁ যিহেতু মই বনাইছোঁ এইফালে হৈ আছে চিকেন ড্ৰাই ফ্ৰাই এইফালে বনি আছে ফাইনেলি গাইজ ৱেইট কৰোঁতে আমাৰ এইফালে চাব পাৰে বইল পৰ্ক কি চালিয়া মানে ক'ব নোৱাৰিছোঁ আৰু কি চালিয়া দেখাইছে আৰু এইফালে হৈছে চিকেন ড্ৰাই ফ্ৰাই আৰু এইফালে চাব পাৰে আপোনালোকে আৰু এইটো হৈছে বিলাহী চাটনি যিটো মই বনাইছোঁ ভয়ে গৈছে নেকি খাই